Hello everyone, BSc Mathematics YouTube channel tur onnota video loi punorbar swagatam janaisu. So aji ei video tu arambhor koar agote moi tumalokoloi okhesh dhonnobad gyapon korisu karon tumalokor supportor joriote aji ei channel tur 500 subscriber complete hoise 500 subscriber complete hoise so tumalokor supportor joriote etu সম্ভৱপৰ হৈছে so মই তোমালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগতে তোমালোকক মই এটা কথা ক'ব খুজো যে তোমালোকে আগৰতে যেনেকৈ তোমালোকে মোক সাপোৰ্ট কৰি আহিছা so আগন্তুক দিনবোৰতো যাতে এনেকৈ তোমালোকে সাপোৰ্ট কৰি যোৱা যাৰ জৰিয়তে মই এই চেনেলটো বহুত দূৰলৈকে আগবঢ়াই লৈ যাব পাৰো আৰু লগতে তোমালোকৰ দৰে অন্য ষ্টুডেন্টবোৰকো যাতে ভালকৈ হেল্প কৰি যাব পাৰো হায়াৰ ম্যাথমেটিক্সৰ টপিকবোৰ শিকাত so সেই কাৰণে মই তোমালোকৰ পৰা সহায় সহযোগিতা যাতে পাওঁ তো সেই আশা থাকিল তোমালোকলৈ আৰু লগতে তোমালোকলৈ ধন্যবাদ আকৰবাৰ পুনৰবাৰ জ্ঞাপন কৰিছো কাৰণ তোমালোকৰ জৰিয়তে আজি এটা ডাঙৰ ফ্যামিলি তৈয়াৰ হৈ পৰিছে সো আশা কৰো তোমালোকে সদায় এনেদৰে মোক সাপোৰ্ট আৰু সহায় সহযোগ আৰু সাহস দি যাবা এনেদৰে ভাল কাম কৰি যাবলৈ আৰু থ্যাংক ইউ ফৰ জয়নিং মাই চেনেল আৰু এই চেনেলটোৰ লগত তোমালোকে জড়িত হৈ থাকিবা সদায় মই তোমালোকক সদায় মই প্ৰতিশ্ৰুতি দিছো যে আগতে প্ৰতিশ্ৰুতি দিয়াৰ দৰে এতিয়াও আজিও প্ৰতিশ্ৰুতি দিছো যে তোমালোকক সদায় মই এনেকৈ আগতে যেনেকৈ হেল্প কৰিছিলো এতিয়াও এনেকৈ হেল্প কৰিম আৰু লগতে আগন্তুক দিনবোৰতো তোমালোকৰ হায়াৰ ম্যাথমেটিক্সৰ টপিকবোৰ শিকাত হেল্প কৰিম so thank you for visiting and joining my channel once again so let's start our today's video আৰু এই আজি ভিডিওটোত তোমালোকৰ লগত BSc third semester যিখন real functions paper আছে তাৰ লগত জড়িত continuity জিৰো টপিক আছে তাৰ লগত জড়িত কেইটামান প্ৰবলেম কৰিম আৰু লগতে continuity epsilon delta concept আমি লাষ্ট ভিডিওটোত শিকিছো সো আজি এই ভিডিওটোত তোমালোকৰ লগত continuity আৰু এটা ডেফিনিশন আছে sequential যেটো ক্ৰাইটেৰিয়া হয় sequential definition of continuity হেতু আমি লাৰ্ন কৰিম আৰু লগতে তাৰ লগত জড়িত প্ৰবলেমও আমি সলভ কৰিব চাম ঠিক আছে So first look at the definition of continuity first definition to akko ebar recall kori disu jate problems kini kori jaote so amar help hoy so definition of continuity epsilon delta definition of continuity so mon koriba ki asile for every given epsilon there corresponds a delta greater than 0 if for every given epsilon there corresponds a delta greater than 0 such that if x belongs to the domain of the function a and modulus of x minus c less than jodi delta hoy or it implies it is jodi ki imply kore f of x minus f of c jodi imply kore modulus of f of x minus f of c less than jodi amak ki imply kore epsilon imply kore tene hole ami ki ko then we say what then we say what the function is continuous so etu hol continuity epsilon delta যেটো ডেফিনিশন হয় এটো epsilon delta ডেফিনিশন মতে আমি এখিনি পাম ঠিক আছে সো আমি আজি এই epsilon delta ডেফিনিশনৰ লগত ৰিলেটেড কেটামান প্ৰবলেম কৰিম এটা সোৱা এই কন্টিনিউটি ডেফিনিশনটোত তোমালোকে epsilon আৰু delta কথা এই দুটাই বস্তুই বুজিব লগিয়া থাকে তো epsilon আৰু delta দুটা স্মল পজিটিভ নাম্বাৰ হয় আৰু ইয়াতে delta কন্টিনিউটি লিমিটৰ ক্ষেত্ৰত আমি পাইছিলো কি লিমিটৰ ক্ষেত্ৰত আমি পাইছিলো কি ইন কেস অফ লিমিট আমি কি পাইছিলো delta is dependent on epsilon পাইছিলো ঠিক আছে but in case of continuity delta depends on এটো কথা সদায় মনত ৰাখি চলিবা so depends on epsilon and the point also AC point to depend কৰে আৰু epsilon ওপৰটো delta to depend কৰে কাৰণ তোমালোকক মই ডায়াগ্ৰামেটিক্যালি বস্তুটো বুজাই দিব বিচাৰিছো তো আমি অলৰেডি এটা ভিডিওত শিকিছো কন্টিনিউটি ডেফিনিশন জ্যামিট্ৰিক্যালি কি হয় সো সাপোজ এটো এটা ফাংশন আছে যিকোনো এটা ফাংশন লাইক এটো এটা ফাংশন যিকোনো এটা ফাংশন y = fx ফাংশনটো কার্ভ হয় এতিয়া
সো এই ডেফিনেশনটোৰ পৰা কি পাইছিলো x minus c less than delta x minus c less than delta means কি হয় this x or range to কি হয় x belongs to c minus delta so last video to দেখুৱাইছিলো c plus delta then x or range to যদি c minus delta c plus delta ভিতৰত থাকে that means x or value to যদি c minus delta আৰু c plus delta থাকে ভিতৰত থাকে তেনে হলে তো আমি কি পাব লাগিব modulus of that means fx or range to আমি কি পাব লাগিব that means এটোৱে কি ইমপ্লাই কৰিব fx belongs to fc minus epsilon আৰু fc plus epsilon that means fx to range to কাৰ মাজত থাকিব লাগিব fc minus epsilon আৰু fc plus epsilon ৰ মাজত থাকিব লাগিব that means whenever x belongs to c minus delta plus c plus delta that means the delta neighborhood of whenever if x belongs to the delta neighborhood of the point c তেতিয়া হলে the value of the function that means the image of the points x belongs to c minus delta c plus delta should belongs to কি হ'ব লাগিব that means epsilon neighborhood of the point fc থাকিব লাগিব সো এখিনিয়ে পাইছিলো সো হেতু মতে আমি যদি আমি গ্ৰাফটো ড্ৰ কৰো কি পাম এটো সাপোজ c পইণ্ট টু ইয়াৰ neighborhood to c minus delta আৰু এটো হল c plus delta ঠিক আছে তো ইয়াৰ কাৰণে যদি ইমানটো গেপ নহয় সো ইয়াতে ডেল্টাটো ইমান ডাঙৰ নহয় ষ্টিল বুজাবৰ কাৰণে অকমান ডাঙৰ কৰি দেখুৱাইছো suppose এটা epsilon choose কৰিছো particular epsilonৰ কাৰণে value to function to value কি লৈছো এই particular epsilonৰ কাৰণে আমি এই epsilonৰ কাৰণে এই fx range to কি লৈছো fc plus epsilon আৰু fc minus epsilon এটো লৈছো ঠিক আছে আৰু এটো হল fc ৰাইট এতিয়া চোৱা তো ইয়াতে মন কৰিবা ধুনিয়াকে তোমালোকে ইয়াতে x টো যদি এতিয়া চোৱা x টো যদি এখিনিত লও ঠিক আছে এই পজিশনটোত লও বা x টো যদি এখিনি পজিশনত লও যদি ইয়াত এখিনি পজিশনত x ৰ ভ্যালুটো লও বা এখিনি পজিশনত x ৰ ভ্যালুটো লও তোমালোকে মন কৰা ইয়াৰ পৰা corresponding value of fx কোড থাকিব চাচোন corresponding value of কোড থাকিব সো এটো x ৰ কাৰণে এই x টো যেতিয়া in between c minus delta c plus delta এই পজিশনটো লও c আৰু c minus delta মাজত লও তেতিয়া এই corresponding value of x ৰ কাৰণে ফাংচনটো ভ্যালু fx কোড লাই কৰিব চাচোন এই পইণ্টটো লাই কৰিব that means কোড আছে fx ৰ ভ্যালুটো কোড আছে তো fx belongs to কি হৈ আছে fx belongs to কি হৈ আছে fc minus epsilon fc plus epsilon ৰ মাজত আছে again চোৱা x ৰ ভ্যালুটো যদি আমি এই c in between c আৰু c plus delta ৰ মাজত লও that means again কি c minus delta c plus delta ৰ মাজতে যদি লও এই পজিশনটো লও again চোৱা তোমালোকে মন কৰা এটো for this particular value of x তো fx ৰ ভ্যালুটো কোড লাই কৰিব again fc plus epsilon fc minus epsilon ৰ মাজতে লাই কৰিব এই পজিশনটো কি আছে fx টো আছে সো কি হৈ আছে দুইটা ক্ষেত্ৰতে কন্টিনিউটি ডেফিনিশনটো স্যাটিসফাই হৈ আছে therefore the function is continuous বুলি ক'ব পাৰা according to the definition of epsilon delta definition of continuity এতিয়া তোমালোকে মন কৰিবা এটো হল epsilon delta definition মতে ইয়াৰ definitionটোৰ মতে ইয়াৰ যেটো geometrical meaning হয় সো এই geometrical meaning টো মই এক্সপ্লেইন কৰি দিলো আৰু ইয়াতে কি কোৱা আছে delta is dependent on epsilon and c বুলি কোৱা আছে এতিয়া চোৱা মই এটো দেখালো যে delta to epsilon ৰ particular epsilon ৰ মাজত মই যদি এটো epsilon লও আৰু এটো epsilon ৰ কাৰণে এই delta টো লও তেতিয়া হলে that means এই x ৰ range যদি c minus delta c plus delta থাকে তেতিয়া হলে fx ৰ range টো আমি কি কোড পালো fc minus epsilon আৰু fc plus epsilon ৰ মাজত আহি গলো সো এই পাৰ্টিকুলাৰ epsilon টোৰ কাৰণে এতিয়া চোৱা মই যদি এতিয়া কি কৰো এই epsilon টো সেম ৰাখো আৰু delta টো মই সেম ৰাখো সেম ৰাখি পেলে মই যদি পইণ্টটোৰ লোকেশনটো চেঞ্জ কৰি দিও পইণ্টটো সামহাই ইয়াত লৈছো সো মই দেখাব বিচাৰিছো delta টো ডিপেন্ডস অন epsilon আৰু c delta ডিপেন্ড দুইটাৰ ওপৰত ডিপেন্ড কৰে that means epsilon ৰ ওপৰত ডিপেন্ডেন্সটো মই দেখাই দিলো এটা এটা পাৰ্টিকুলাৰ epsilon ৰ কাৰণে এই delta টো লওঁতে এই delta টো ওয়াৰ্ক কৰি গল এই delta টো কাম কৰিলে that means এই delta টো যদি লওঁ তেতিয়া হলে প্ৰত্যেকবোৰ পইণ্টছ যদি x ডোমেইনৰ প্ৰত্যেকবোৰ পইণ্ট c minus delta plus c plus delta ৰাখো তেতিয়া হলে ফাংচনটো ৰেঞ্জটো কোৰ কাৰ মাজত লাই কৰি গল fc minus epsilon fc plus epsilon ৰ মাজত লাই কৰি গল so the function is কি হয় continuous হয় ঠিক আছে continuous বুলি আমি ক'ব পাৰো এতিয়া চোৱা মই যদি এবাৰ এই delta টো ফিক্স ৰাখি দিও মই এবাৰ দেখাব বিচাৰিম কি delta depends on the point c ওপৰত কেনেকৈ ডিপেন্ড কৰে মই জিওমেট্ৰিক্যালি দেখাব বিচাৰিম সো এবাৰ যদি মই কি কৰো যে এই epsilon টো সেম ৰাখো আৰু delta টো সেম ৰাখো এবাৰ পইণ্টৰ লোকেশনটো চেঞ্জ কৰো পইণ্টটো ইয়াত কনসিডাৰ কৰিছো c পইণ্টটো যদি সাম মই ইয়াত লওঁ তেতিয়া হলে আমি সাম
যে এই কেটা ডেল্টাই কাম কৰিবনে যেটো ডেল্টা মই এটা ফিক্স ৰাখিম বুলি কৈছো এটো ডেল্টাই কাম কৰিবনে নে ডেল্টাটো বেলেগ হ'ব লাগিব তেতিয়াহে কন্টিনিউটি ডেফিনিশনটো কি কৰিব স্যাটিসফাই কৰিব সো হেতু কাৰণে সাম আৰু তাৰ পৰা আমি কনক্লুজন ক্ৰিয়েট কৰিম কি ডেল্টা ডিপেন্ডস অন সি এতিয়া চোৱা আগৰে সি পইণ্টটো এখিনি লৈছিলো এবাৰ সি পইণ্টটো এখিনি মানত লওঁ ঠিক আছে এবাৰ সি পইণ্টটো এখিনি লওঁ আকৌ সেম এপসাইলনটো লওঁ এপসাইলনটো আমি সাম ইমানখিনি মান লৈছিল ঠিক আছে এটো এপসাইলন লৈছিল এই এপসাইলনটো লৈছিল দ্যাট মিন্স এটো এপসাইলন কনসিডাৰ কৰিছো ঠিক আছে এটো এপসাইলন আমি কনসিডাৰ কৰিছো ঠিক আছে তো এটো এপসাইলন যদি কনসিডাৰ কৰো কি হ'ব এটো হল fc প্লাস এপসাইলন ওপৰৰ ফালে থাকিব আৰু এই পজিশনটো আৰু এই পজিশনটো কি হয় fc মাইনাস এপসাইলন হয় দ্যাট মিন্স fc পইণ্টটোৰ কি হয় fc পইণ্টটোৰ কি হয় নেইবাৰহুডটো কনসিডাৰ কৰিছো ঠিক আছে তো এটা পাৰ্টিকুলাৰ এপসাইলন দ্যাট মিন্স গেপ লেংথটো এই লেংথটো এটা বেন বনাব ন তো হেতু কনসিডাৰ কৰিছো এপসাইলন তো তাৰ কাৰণে আমি ডেল্টাটো ফিক্স ৰাখিছো সো এটা কাৰ্ভ যিকোনো এটা কাৰ্ভ লৈ লৈছো এটো কাৰ্ভ লৈ লৈছো একে কাৰ্ভ y fx সো ইয়াত কৈ কৈছো এবাৰ মই এপসাইলন আৰু ডেল্টাটো ফিক্স ৰাখিম বুলি কৈছো সো পইণ্টটো মই লোকেশনটো চেঞ্জ কৰি দিছো ঠিক আছে তো মই আকি লওঁ তাৰপিছত এক্সপ্লেইন কৰি আছো ধুনীয়াকৈ ঠিক আছে ওকে সো মই আগৰ ডেল্টাটো ৰাখিছো ডেল্টাটো ফিক্স কৰি ৰাখিছো এপসাইলনটো ফিক্স কৰি ৰাখিছো এটো ডেল্টা আছে ডেল্টাটো এটো গেপ লেংথ দ্যাট মিন্স এটো c - ডেল্টা এফালে কি হ'ব c + ডেল্টা আৰু এটো কি হয় এইখিনি কি হয় ডেল্টা হয় এইখিনিও কি হয় ডেল্টা হয় ঠিক আছে এটা এইখিনি ডেল্টা হয় ঠিক আছে আগৰ এতিয়া সোৱা এতিয়া আগৰ যেটো কন্ডিশন আছে দ্যাট মিন্স আগৰ এই ডেল্টাটোৰ কাৰণে বা এই কে এপসাইলনটোৰ কাৰণে এটা মই পইণ্টৰ লোকেশন আগতে এখিনিত আছিল তো এবাৰ এখিনিত লৈ গলো এতিয়া ডেল্টাটো ডিপেন্ডেন্ট অন সোৱা আগৰ ডেল্টাটোৱে কাম কৰিবনে আগৰ ডেল্টাটোৰ কাৰণে ফাংশনটো কন্টিনিউটি ডেফিনিশনটো স্যাটিসফাই হ'বনে নহয় সাম দ্যাট মিন্স x ৰ ভ্যালুবোৰ যদি আমি এই c - ডেল্টা c + ডেল্টাৰ মাজত লওঁ fx ৰ ভ্যালুবিলাক c - ডেল্টা c - এপসাইলন আৰু fc - এপসাইলনৰ মাজত থাকে নে নাই চেক কৰিম এতিয়া সোৱা x ৰ ভ্যালুটো সাম হয় মই এখিনি লৈ লৈছো সাম হয় মই এই পজিশনটো লৈ লৈছো you can clearly see it এখিনি পজিশনত লৈছো এই পজিশনটো লৈছো এতিয়া এই পজিশনটো যদি লওঁ fx ৰ ভ্যালুটো এই বেন্ডটোৰ মাজত এই বেন্ডটোৰ মাজত লাই কৰে নে নকৰে সাম এটো এখিনি যদি x ৰ ভ্যালুটো এখিনি লওঁ দ্যাট মিন্স কোড লৈছো x ৰ ভ্যালুটো c - ডেল্টা আৰু c + ডেল্টাৰ মাজত লৈছো তো এই x ৰ ভ্যালুটোৰ কাৰণে পাৰ্টিকুলাৰ x ৰ কাৰণে fx ৰ ভ্যালুটো কোড আছে সোৱাচোন এটো দেখিছা এটো x ৰ কাৰণে এই x ৰ কাৰণে দ্যাট মিন্স x belongs to c - ডেল্টা c + ডেল্টা এই x ৰ কাৰণে x যদি এখিনি পজিশনত লোৱা মানে কি c - ডেল্টা c + ডেল্টাৰ মাজতে লৈছো এতিয়া সোৱা fx ৰ ভ্যালুটো তাৰ কাৰণে এই বেন্ডটো থাকিবনে নাই চাম সো এটা সোৱা fx ৰ ভ্যালুটো ইয়াত সোৱা মন কৰা fx ৰ ভ্যালুটো কি বেন্ডটো বাহিৰ হৈ গল এই বেন্ডটো বাহিৰ হৈ গল দ্যাট মিন্স fx ইয়াবা কি কনক্লুড কৰিব পাৰিবা fx does not belongs to c fc - epsilon আৰু fc + epsilon হৈ গল ঠিক আছে সো fx ৰ ভ্যালুটো ক'ত থাকিল এই বেন্ডটোৰ বাহিৰ হৈ গল দ্যাট মিন্স fx does not belong to fc - epsilon fc + epsilon সো ইয়াৰ পৰা কি বুজিব পাৰা যে আমি ডেল্টাটো ফিক্স কৰি ৰাখিলে নহব আগৰ ডেল্টাটো এই ক্ষেত্ৰত কাম নকৰিব ডেল্টাটো কি কৰিব লাগিব চেঞ্জ কৰিব লাগিব তেতিয়া কি হ'ব এই fx x ৰ কাৰণে পাৰ্টিকুলাৰ x ৰ কাৰণে কি হ'ব পাৰ্টিকুলাৰ x ৰ কাৰণে fx ৰ ভ্যালুটো এই বেন্ডটোৰ মাজত থাকিব দ্যাট মিন্স fc + epsilon fc - epsilonৰ মাজত থাকিব গতিকে ইয়াৰ পৰা কি ক'ব পাৰা যেতিয়া পইণ্টটো চেঞ্জ কৰা যায় ডেল্টাটো চেঞ্জ কৰিব লাগিব ঠিক আছে দ্যাট মিন্স হোৱাট ডেল্টা ডিপেন্ডেন্ট অন কাৰ ওপৰত ডিপেন্ড কৰে পইণ্টটোৰ ওপৰটো পইণ্টটোৰ লোকেশন এই c পইণ্টটোৰ লোকেশনৰ ওপৰটো ডিপেন্ড কৰে সো আমি ডিপেন্ডেন্সি বুজি পালো যে কাৰ ওপৰত ডিপেন্ড কৰে যে ডেল্টাটো এপসাইলন আৰু ডেল্টাৰ ওপৰত ডিপেন্ড কৰে ইন কেস অফ কন্টিনিউয়াস ফাংশন সো এখিনি কনসেপ্ট লৈ পেলাই আমি আগবাঢ়ি কি কৰিম যে এটা ফাংশন কন্টিনিউয়াস হয় নহয় চেক কৰিম দ্যাট মিন্স আমি hs ৰ পাইছিলো কি ডেফিনিশনটো লিমিট দ্যাট মিন্স ইয়াৰ মিনিংটো কি হয় লিমিট x টেন্ডস টু c f of x ইকুৱেল টু কি হয় f of c হ'ব লাগে
f of c হ'ব লাগে that means left hand limit right hand limit exist হ'ব লাগিব left hand limit right hand limit equal to value of the function at that point হ'ব লাগে that means যোনটো পইণ্টত আমাক কন্টিনিউটি চেক কৰিব দিছে x equal to c ফাংচন টু ভ্যালু টু সেই পইণ্টত ডিফাইন হ'ব লাগে that means আমি পাৰ্টিকুলাৰ ভ্যালু এটা পাব লাগে নহলে কি হ'ব প্ৰবলেমটো সো মই সিম্পল কে দেখাই দিছো এই c পইণ্টটো আমি লেফট হ্যান্ড রাইট হ্যান্ড সাইডৰ পৰা এপ্ৰোচ কৰোঁ ফাংচনটো ভ্যালু কোড এপ্ৰোচ কৰে ফাংচনটো ভ্যালুটো কোলে এপ্ৰোচ কৰে এই f of c লৈ এপ্ৰোচ কৰিব ঠিক আছে f of c লৈ এফালৰ পৰা ৰাইট হ্যান্ড সাইডৰ পৰা আৰু দেন সো c পইণ্টটো যদি লেফট ৰাইট হ্যান্ড সাইড আৰু লেফট হ্যান্ড সাইডৰ পৰা এপ্ৰোচ কৰো fx অফ ভ্যালুটো ৰাইট হ্যান্ড সাইডৰ পৰা লেফট হ্যান্ড সাইডৰ f of c পইণ্টলৈ এপ্ৰোচ কৰিব কিন্তু এই c পইণ্টত যদি ফাংচনটো ভ্যালুটো ডিফাইন না থাকে এটো কি এখিনি জায়গাত কি পাই যাম আমি এটা গেপ পাই যাম সো গেপ পাই যোৱাৰ লগে লগে ফাংচনটো কন্টিনিউয়াস হ'ব জানো ডেফিনেটলি নহয় সো মিনিংটো হ'ল এটোৱে যে c point to function to value to define thai bola sir that's all about the concept of continuity of a function eti ami problem ami solve korim thik ase to question number 1 so that the function f of x equal to x square f of x equal to x square is continuous on R that means eta function dia ase f of x equal to x square ami code continuous bili dekhabo lage to real number set to continuous bili dekhabo lage to look at the solution to kenege korim so solution korim with the help of epsilon delta definition of continuity eta swa let ami r ot dekhabo dise interval r to eta interval hoy to r to যেহেতু ইন্টারভেল হয় রিয়েল নাম্বার সেট তো এটা ইন্টারভেল হয় মানে কি এটা ইন্টারভেলত আমি কন্টিনিউটি কেনেকে চেক কৰো এটা আরবিট্রারি পয়েন্ট চেক কৰি লৈ লওঁ আরবিট্রারি পয়েন্টটো লৈ পেলাই কি কৰো তো সেই পয়েন্টত কন্টিনিউটি চেক কৰি পেলাই আমি ফাইনালি কনক্লুড কৰো যে যদি সেই আরবিট্রারি পয়েন্টটো সেই পার্টিকুলার সেটটোৰ আরবিট্রারি পয়েন্টটো যদি ফাংশনটো কন্টিনিউয়াস হয় দেন in the whole interval the function will be continuous হয় so let cb belongs to r be any arbitrary point right any arbitrary point bile ami loi lesu let ami ki koisu iya pasor consider koisu let epsilon greater than 0 be given ami protect to epsilon given epsilon to ami nijor hatot thake to ami etu choose koribo paro so let epsilon be given a positive number thik ase তো epsilon to amar hatot dia ase to ami choose koribo paro ami whatever we choose to ami choose koribo ji bisaru ami generator bisaru ami tenore choose koribo paro epsilon to etu amar hatot thake to epsilon aru protect to epsilon or karone to definition mote protect to epsilon mote here you can see the definition of continuity if for every epsilon greater than 0 there corresponded delta greater than 0 that means protect to epsilon or babe আমি কি কৰিব লাগে এটা ডেল্টা পজিটিভ ফাইন্ড আউট কৰিব পাৰিব লাগিব ডেল্টা এটা আমি ফাইন্ড আউট কৰিব পাৰিব লাগিব যাতে if x belongs to a and x minus modulus of x minus c less than delta যদি ইমপ্লাই কৰে modulus of fx minus fc less than epsilon that means x belongs to যদি open interval c minus delta or c plus delta মাজত থাকে আৰু fx ৰ ভ্যালুটো যদি কোড লাই কৰি যায় open interval fc minus epsilon or fc plus epsilon ৰ মাজত যদি লাই কৰি যায় তেনেহলে আমি কি ক'ব the function is continuous আৰু ইয়াতে কি দিয়া আছে delta depends on epsilon আৰু c ঠিক আছে সো এই কিটা কনসিডারেশন লো আমি প্রবলেমটো সলভ কৰিম be given now তোমালোকে চোৱা now fx minus now এতিয়া সো now এটো এনেকে ধৰিলা now let x minus ইয়াতে কি c আছে হয় না পয়েন্টটো কি আছে c আছে আমি less than delta ধৰিব লাগে তো ডেফিনেশন মতে বাট এই গেপটো কি হয় যে এই x - c বুলি কোৱা লগে লগে গ্ৰাফটো মন কৰা এই গ্ৰাফটো ইয়াত ফাংচনটো কি দিছে fx = x স্কয়ার দ্যাট মিন্স কেনেকুৱা হ'ব প্যারাবোলা এটা প্যারাবোলা হ'ব which is symmetrical about y axis তো এটা প্যারাবোলা y এটো কিহৰ গ্ৰাফ fx = x স্কয়ার গ্ৰাফ সো ইয়াতে c পয়েন্টটো সাম হৈ ইয়াত লৈছো তো এই c পয়েন্টটো তো এই গেপটো c -
x minus c বুলি কোৱা গলে এই গেপটো কথা কোৱা হৈছে এই গেপটো দ্যাট মিন্স এই ডেল্টাটো কি বুজায় এটো গেপটো বুজায় এই গেপ লেংথটো বুজায় এই গেপ লেংথটো বুজায় এই গেপটো লেংথটো বুজায় ঠিক আছে তো এই ডেল্টাটো কি হয় এই গেপটো বহুত সৰু বুলি আমি ধৰো সো ডেল্টা এপসাইলন এন্ড ডেল্টা আর স্মল পজিটিভ নাম্বার সো যেহেতু স্মল পজিটিভ নাম্বার গ্রেটার দেন 0 সো স্মল আটাতকে সৰু কি হয় এট লিস্ট 1 ইউনিট বুলি কনসিডার কৰিব পাৰো সো x - c লেস দেন আমি 1 বুলি কনসিডার কৰি লৈছো ঠিক আছে নাও ইয়াৰ পাছত মন কৰিবা নাও সো এখিনি পা তোমালোকে কন্টিনিউ কৰি যাবা বস্তুবোৰ নাও আমি কি কনসিডার কৰিলো নাও আমি কি কনসিডার কৰিছো x - 1 or c less than 1 বুলি কনসিডার কৰিছো আমি ডেল্টা ইকুয়াল টু দ্যাট মিন্স ডেল্টা ইকুয়াল টু আমি কিমান কনসিডার কৰিছো 1 কনসিডার কৰিছো নাও সো fx minus fc তো কিমান হ'ব সাম fx মানে কিমান x স্কয়ার fc মানে কিমান c স্কয়ার হ'ব ঠিক আছে সিন্স কিহৰ কাৰণে ফাংশনটো কি দি আছে আমাৰ f of x equal to x স্কয়ার দি আছে সো ইয়াৰ পৰা কি পাবা x minus c x plus c পাবা কিহৰ কাৰণে a square minus b square ফৰ্মুলা প্ৰয়োগ কৰিলো আৰু তোমালোকে কি জানা যে মডুলাস অফ a b less than equal কি জানা মডুলাস অফ a মডুলাস অফ b বুলি বলে তোমালোকে জানা তো এটো আমি ইনইকুয়ালিটি ইউজ কৰি less than equal to মডুলাস অফ x minus c into মডুলাস অফ x plus c আমি লৈ লম ঠিক আছে এতিয়া সব মডুলাস অফ x minus c কি পাইছা less than 1 পাইছা হয়নে নহয় আৰু এতিয়া আমি x plus c টো আমাক ডিক্লেয়াৰ কৰি আছে তো আমি এই x টার্ম x টো অতৰাব লাগে এতিয়া আমি সোৱা we have আমি কি পাইছো we have taken কি বুলি লৈছো মডুলাস অফ x minus c less than 1 বুলি কনসিডার কৰিছো দ্যাট মিন্স ডেল্টা টো আমি 1 বুলি কনসিডার কৰিছো ঠিক আছে এতিয়া সোৱা ইয়াৰ পৰা তোমালোকে মন কৰিবা মডুলাস অফ আমাক x plus c লাগে হয়নে মডুলাস অফ x plus c টো আমি কেনেকৈ লিখিব পাৰো মডুলাস অফ x plus c টো আমি কেনেকৈ লিখিব পাৰো মন কৰিবা x minus c minus c মানে x টাকে দিলো ইয়াত প্লাস c হে আছে ঠিক আছে minus c টো আকৌ প্লাস c এটা দি লব লাগিব তেতিয়া minus c plus c ক্যান্সেল কৰি আকৌ 0 হৈ যাব আৰু প্লাস c টো আছে তো ইয়াৰ পৰা কি পালা যে মডুলাস অফ x minus c plus 2c পাই গলা ইয়াৰ পৰা ঠিক আছে এতিয়া সোৱা মডুলাস অফ x plus c টো আমি কি পালো ফাইনালি মডুলাস অফ x minus c plus twice c পালো এতিয়া তোমালোকে সোৱা আমি মডুলাস অফ x minus c কি পাইছো less than 1 পাইছো ঠিক আছে আৰু সেই কাৰণে আমি ইয়াত সেই ভ্যালুটো প্লাগ কৰিম ইয়াতে আমি এটা প্লাগ কৰি দিম এতিয়া সোৱা আমি কি পাইছো আমি কি জানো যে এটা ইনইকুয়ালিটি মডুলাস অফ a plus b less than equal to মডুলাস অফ a plus মডুলাস অফ b সেই বুলিও জানো সো ইয়াৰ পৰা কি পাম this value is less than equal to কি পাম মডুলাস অফ x minus c plus মডুলাস অফ 2c বুলি পাম সো এটো a বুলি যদি ধৰো x minus c টো আৰু এটো যদি 2c টো যদি b বুলি ধৰো আমি কিমান পাম মডুলাস অফ x minus c plus 2c পাম এটা যে মডুলাস অফ x minus c আমি কি পাইছো less than 1 বুলি বলে আমি লৈ লৈছিলো তো তেতিয়া এই ইনইকুয়ালিটি টো ইয়াত ইকুয়ালিটি আছে ইকুয়ালিটি টো নাইকিয়া হৈ যাব জাস্ট less than আহি যাব কি আহিব 1 plus কি আহিব তো 1 plus wait a second 1 plus কি আহিব ইয়াত x minus c ঠাইত less than 1 আহিব আৰু plus 2c ঠাইত 2 টো বাহিৰত আহি যাব পজিটিভ হয় আৰু মডুলাস অফ c থাকি যাব দ্যাট মিন্স আমি কি পালোগে মডুলাস অফ x plus c is less than 1 plus 2c পাই গলো 2 into মডুলাস অফ c পাই গলো ঠিক আছে এতিয়া আমি কি কৰিম মন কৰিবা সো এখিনি পাছত আমি কি কৰিম মন কৰিবা সো মই এখিনি মুছি দিছো আকৌ লিখিম বাৰু সো আমি মডুলাস অফ fx minus fc কি পাইছিলো ইকুয়াল টু x স্কয়ার minus c স্কয়ার পাইছিলো যেহেতু ফাংশনটো কি আছিল x f of x equal to x স্কয়ার ইয়াৰ পৰা কি পাইছিলো x minus c x plus c পাইছিলো ৰাইট সো ইয়াৰ পৰা কি পাম less than equal to মডুলাস অফ x minus c x plus মডুলাস অফ x plus c সো মডুলাস অফ x minus c কি হয় less than 1 হয় আৰু মডুলাস অফ x plus c কি পাইছিলো less than 1 plus 2c সো ইয়াৰে কি পাতিম less than সোৱা ইয়াতে ইকুয়াল টু আতৰি যাব কিহৰ কাৰণে মডুলাস অফ x plus c less than 1 plus 2 মডুলাস অফ c পাতি দিম আৰু মডুলাস অফ x minus c less than 1 হয় সো কিমান হ'ব 1 into 1 plus 2 into মডুলাস অফ c পাই যাম ঠিক আছে এতিয়া সো দ্যাট মিন্স তোমালোকে কি পালা মডুলাস অফ f of x minus মডুলাস অফ f of c কি পালা
less than to 1 মানে কি delta equal to 1 রইছে ন ইয়া 1 অর্থাৎ আমি delta পুট কৰি দিলু 1 plus 2 modulus of c পালা সো ইয়াৰ পৰা কি লিখিব পাৰা আমি epsilon লিখিব পাৰো কেনেকে যদি ইয়াত আমি epsilon লিখিব পাৰো কেনেকে according to the definition of continuity modulus of fx minus fc less than epsilon তো কেনেকে লিখিলো epsilon তো সোৱা where আমি যদি delta টোক যদি আমি এনেকে লিখিব পাৰো epsilon by 1 plus 2 modulus of c লৈ লও তেতিয়া হলে আমি কি পাম এই ইয়াৰ ঠাইত epsilon পাই যাম ঠিক আছে সো আমি কেনেকে পালোগৈ সো modulus of fx minus fc less than delta into 1 plus 2 modulus of c per less than epsilon কেনেকে পালোগৈ আমি কেনেকে পাইলো delta টো যদি আমি epsilon by 1 plus 2 plus কি পালো modulus of c তে আমি লৈ লও তেতিয়া হলে আমি এটো less than epsilon পালো that means এতিয়া আৰু অলমোস্ট ফলো হৈ গল কন্টিনিউটি ডেফিনিশন প্ৰত্যেকটো এপসাইলনৰ কাৰণে আমি এটা কি পাব লাগে ডেল্টা পজিটিভ পাব লাগে সো আমি অলমোস্ট পাইছো হে বাট এটা সৰু কনসিডাৰেশন এটা বাকি আছে এতিয়া সোৱা ডেল্টা ভ্যালুটো আমি দুটা ভ্যালু পাই গলো এতিয়া লগে সোৱাচোন প্ৰথমতে ডেল্টা ইকুৱেল টু 1 কনসিডাৰেশন কৰি পেলাই আমি কি উলিয়াই ললো যে ডেল্টা ইকুৱেল টু 1 কনসিডাৰেশন কৰি লৈ that means modulus of xc less than আমি 1 that means delta consideration কৰি লৈ পেলাই modulus of fx plus c value to calculate কৰি লৈছো which is equal to what less than 1 plus 2 into modulus of c পাইছিলো মনত আছে এখন আমি অলপ আগতে উলিয়াই লৈছিলো ঠিক আছে তো delta to 1 consideration কৰি পেলাই আকৌ লাষ্টত delta equal to epsilon by 1 plus 2 into কি modulus of c লিখি পেলাই আমি epsilon উলিয়াই ললো কিয় কাৰণে ডেল্টা টো আমি কি হয় ডিপেন্ডেন্ট অন এপসাইলন আৰু c গতিকে আমি এনেকে লিখিব পাৰো সো ডেল্টা ইকুৱেল টু এপসাইলন বাই ডিভাইডেড বাই 1 প্লাস 2 ইনটু মডুলাস অফ c বুলি আমি লিখিব পাৰো কাৰণ ডেল্টা ডিপেন্ডস অন এপসাইলন এন্ড দ্য পইণ্ট c অলসো এতিয়া সোৱা ডেল্টা ভ্যালু আমি কি পালো 1 পালো আৰু এবাৰ কি পাইছো ডেল্টা ভ্যালুটো এপসাইলন বাই 1 প্লাস 2 ইনটু মড c পাইছো কিন্তু সোৱা ডেল্টা ভ্যালুটো দুইটা লব নোৱাৰো কিয় কাৰণে সোৱা এটা পার্টিকুলার এপসাইলনৰ কাৰণে that means আমি এপসাইলন তো আগতে কি এজিউম কৰিছো ইনিশিয়ালি কি এজিউম কৰিছো ডেল্টা ইকুৱেল টু 1 এজিউম কৰিছো এতিয়া সো এটা পার্টিকুলার এপসাইলন আৰু পার্টিকুলার c কাৰণে এই ডেল্টা টু 1 হ'ব আমি যেহেতু 1 টু ডেল্টা ইকুৱেল টু 1 এজিউম কৰি ইমানখিনি পালো কি এখিনি বস্তু এচিভ কৰিলো গতিকে ডেল্টা ইকুৱেল টু 1 যদি গতিকে ডেল্টা ইকুৱেল টু যদি 1 পাবলৈ হয় এটা পার্টিকুলার এপসাইলন আৰু পার্টিকুলার c কাৰণে এটা পসিবল হ'ব that means যদি এপসাইলন ইকুৱেল টু 1 লিখা বা 1 plus modulus of 2c equal to যদি 1 লিখা বা epsilon equal to যদি 2 লিখা 1 plus 2 into mod c equal to যদি 2 লিখা তেতিয়া হলে কি হ'ব এই প্ৰত্যেক ক্ষেত্ৰতে ডেল্টা equal to 1 আহিব ঠিক আছে কিন্তু তোমালোকে যদি এনেকুৱা চেঞ্জ কৰা ফৰ এক্সাম্পল সো মই ক'ব বিচাৰিছো কি এটো বস্তুৰ আইডিয়াটো পাই যাবা ডেল্টা equal to 1 এ থাকিব লাগিব ডেল্টাটো আমি ফিক্স কে লৈ লৈছো যেহেতু গতিকে প্ৰত্যেকটো এপসাইলনৰ কাৰণে আমি কি পাব লাগিব ডেল্টা টু 1 হিচাপে পাব লাগিব কিন্তু সোৱা এপসাইলন ইকুৱেল টু যদি মই 1 এজিউম কৰো 1 plus 2c equal to 1 এজিউম কৰো তেতিয়া ডেল্টা ইকুৱেল টু 1 পাম বা এপসাইলন ইকুৱেল টু 2 বা 1 plus 2c equal to যদি 2 লও তেতিয়া আমি আকৌ ডেল্টা ইকুৱেল টু 1 পাম বাট এপসাইলন ইকুৱেল টু যদি মই কওঁ 3 ঠিক আছে আৰু এই ভ্যালুটো 1 plus 2c 1 plus 2 mod c ভ্যালুটো যদি মই সাপোজ 2 লৈ লও that is ইয়াৰ পৰা কি পাবা তোমালোকে 2 mod c equal to 1 that is imply mod c equal to that means mod c equal to কিমান পাম হাফ পাম ঠিক আছে that means মই ক'ব বিচাৰিছো এপসাইলনটো যদি 3 লোৱা 1 plus 2 mod c equal to যদি 2 লোৱা তেতিয়া কি হ'ব ডেল্টা equal to কি হৈ যাব 3/2 হ'ব তো ইয়াৰ পৰা কি পাবা 1.5 পাবা that means ডেল্টা equal to দেখোন 1 to satisfy হৈ না থাকে তো ডিফারেন্ট এপসাইলন আৰু c টো যদি ডিফারেন্ট কৰি দিয়া যায় তেতিয়া হলে কি ডেল্টা টু 1 হৈ না থাকে কিন্তু কি হ'ব লাগিব প্ৰত্যেকটো এপসাইলনৰ কাৰণে কি হ'ব লাগিব ডেল্টা এটা পাব লাগিব প্ৰত্যেকটো এপসাইলনৰ কাৰণে ডেল্টা এটা পাব লাগিব ঠিক আছে সো মই এই কথাটো ক'ব বিচাৰিছো সো প্ৰত্যেকটো এপসাইলনৰ কাৰণে যদি ডেল্টা এটা পাই যাও তেতিয়া হলে এইটো ইনইকুৱেলিটিটো a ইনইকুৱেলিটিটো হোল হৈ থাকিব লাগিব লগতে that means a ইনইকুৱেলিটিটো হোল হৈ থাকিব লাগিব আৰু লগতে কি থাকিব লাগিব delta equal to 1 হৈ থাকিব লাগিব গতিকে তাৰ কাৰণে আমি এটা বুদ্ধি কৰিম কি ইয়াতে now let ইয়াৰ পৰা কি লিখিম now let delta equal to কি ধৰিম আমি delta equal to আমি কি ধৰিম minimum of so like আমি যেনেকে লিমিটত ধৰিছিলো তেনেকে আমি delta equal to minimum of 1 আৰু কি লিখিম epsilon by 1 plus 2 mod c then what we have by following the
definition of continuity. Now let delta equal to Riemann minimum of 1 epsilon by 1 plus 2c. Now we write the definition of continuity. So ekhini tumaloke likhiba. So systematically now আমি কি পাম for every now let etu ইয়াৰ পাছত লিখিবা let delta equal to minimum of 1 by epsilon 1 comma epsilon by 1 plus 2c. For every epsilon greater than 0 there corresponds delta equal to minimum of ki hoy 1 comma epsilon by 1 plus 2 mod c such that ki conclude koribo para iar pra such that mod of x minus c less than delta implies f of x minus f of c less than epsilon. So the function fx is continuous at ki hoy x equal to c. That means x equal to c jehetu continuous hoy function to. So obviously since the function is continuous, since the function is continuous, so function is continuous at x equal to c, and c is arbitrary, since c is arbitrary, therefore the function is continuous at x equal to continuous at the interval r to continuous. So in this way you can deal with this kind of problem. So now let's try to understand what is the sequential criteria of continuity and sequential criteria of discontinuity of a function. Sequential criteria of, so etu definition asile epsilon delta. Eti ami sequential criteria hote criteria joriote sequential criteria joriote ami ki korim continuity definition to bujibo try koribo. Thik ase sequential criteria of continuity of a function. So ki hoy definition to, let's learn. A function f, first let me write the definition, then I will try to make you clear what it actually says. F from a to r is continuous at a point, continuous at a point c belongs to a if and only if every sequence xn in a every sequence xn in a that converges to what? That converges to C, the sequence, the image of this sequence, that means the sequence f of xn, that means the image of the sequence xn also converges to C. So converges to C নহয় f of C. ঠিক আছে? So কি দি আছে definition to first মন কৰা. So sequential criteria of continuity of a function. A function f from a to r is continuous at a point c belongs to the domain A if and only if every sequence xn in A that converges to C, the sequence is the image of the sequence xn, that means the sequence f of xn converges to f of C.
সো মই এটো ভালকে বুজাই দিবলৈ চেষ্টা কৰিছো সোৱা তোমালোকে মন কৰিবা suppose এটো হল domain of the function f ঠিক আছে যেটো ফাংশন দিয়া আছে এটো domain আৰু range টো হল এটো আৰু বা co-domain বুলি ক'ব পাৰা এটো হল range of the function এতিয়া যদি আমি ইয়াত এটা sequence consider কৰো xn so according to the definition of the sequential criteria of continuity ঠিক আছে ইয়াত এটা sequence আছে xn আৰু এটো যদি converge কৰে c লৈ ঠিক আছে এটা point লৈ c লৈ converge কৰে that means xn if xn converges to a point c ঠিক আছে a point c which is belongs to a that means a domain টোতে থাকে সেই point টো ঠিক আছে তেনে হলে এই আমি sequence to xn or যদি আমি image লও that is f of xn লৈ লও image means image of the sequence xn হেতু যদি কোলে কনভার্জ কৰে f of c লৈ that means a c point tour image to লৈ যদি কনভার্জ কৰে a c point tour image means কি f of c হ'ব আৰু হেতু কোড থাকিব লাগিব r ত থাকিব তেতিয়া হলে আমি কি কম the function is continuous so this is the sequential criteria of continuity definition ঠিক আছে এতিয়া এটা discontinuity আমি definition টো পঢ়িম discontinuity ফাংশনক discontinuous বুলি কেনেকৈ কম with the help of sequential criteria আমি হেতু লিখিম next discontinuity খিনি important হয় definition খিনি so ইয়াৰ জৰিয়তে problem কৰাত help হ'ব আমাৰ discontinuity definition with the help of sequential criteria so let a be a subset of r so a এটা subset of r হয় and c belongs to a ঠিক আছে and c belongs to a function f from a to r is discontinuous at if discontinuous at c if means etu if and only if or kotha koise eta function f from a to r to same type of function that means jar domain hoy a and range hoy ba codomain hoy r is discontinuous at c bili ketia koa hobo if and only if there exists a sequence jodi ami enokota sequence code pabo paro there exists a sequence xn belongs to the domain a ami domain or enokota sequence pabo paro g2 which converse kore kolo which converse to a point c belongs to a but ইয়াৰ image to লজি লও that means xn sequence to যদি image to লও f of xn to লও যদি এটো converge নকৰে if does not converge to এনেকে লিখা means কাটি দিছ means does not converge to a c point to যদি image to লৈ converge নকৰে তেতিয়া কি কম the function is then we say the function is discontinuous so মই আকৌ এবাৰ বুজাই দিব বিচাৰিছো definition টো কি হয় a function f from a to r is said to be discontinuous at the point c eta function f from a to r আমি discontinuous বুলি কম eta point c যদি হে if and only if বুলি দিয়া আছে there exists আমি এনেকুৱা sequence পাব পাৰো এই at domain ৰ এনেকুৱা sequence পাব পাৰো at যেটো কনভার্জ কৰে কোনটো পইণ্টলৈ c পইণ্টলৈ কনভার্জ কৰে আৰু যেটো পইণ্ট কোড থাকে a তে থাকে কিন্তু এই আমি xn sequence টো যদি আমি কি লও ইমেজ লও সেই ইমেজ টো যদি এই c পইণ্ট টো ইমেজ টো লৈ কনভার্জ নকৰে তেতিয়া হলে আমি ফাংশনটো আমি discontinuous বুলি কম so again look at the diagram আমি এটা ফাংশন এটো f ফাংশন টো কনসিডাৰ কৰিছো যদি আমি এনেকুৱা sequence পাব পাৰো at that means xn sequence যেটো কনভার্জ কৰি আছে c লৈ আৰু c পইণ্ট টো ক'ত আছে a তে আছে এতিয়া সোৱা এই xn যদি sequence টো আমি যদি ইমেজ লও that means f of xn এটো ক'ত পাম r ত পাম তো এই ইমেজ টো যদি এই c পইণ্ট টোৰ ইয়ালৈ কনভার্জ নকৰে c পইণ্ট টোৰ যদি ইমেজ টো লৈ that means f of c লৈ কনভার্জ নকৰে তো এনে কনভার্জ নকৰে মিন্স এনেকুৱা কৰি লিখি দিলো তেতিয়া হলে আমি কি কম the function is
discontinuous বুলি কম সো এটা আমি এক্সাম্পলৰ সহায়ৰে এই বস্তুটো বুজিবলৈ চেষ্টা কৰো এই ডেফিনিশন কিটা যি কলো তোমালোকক এটা বুজাই দিম তা তোমালোকে সিগনাম ফাংশনৰ লগত পৰিচিত ছবি এটা এক্সাম্পল লও তো এক্সাম্পল so that the function fx equal to sgn in bracket sgn in bracket x that means etu naam to hoy ki moi in bracket likhi tu signum function so I hope you heard about this function so signum function ki hoy sgn x bili kole tomaloke jana so signum function definition it looks like the modulus function to dore hoy but yate range to 1 or -1 or মাজত থাকে so 1 hobo if x is greater than 0 that means positive value karone function to value 1 hobo so 0 hobo if x is equal to 0 hobo aru -1 hobo if x is less than 0 so it is signum function or definition so that the function f of x equal to sgn signum function x ki dia ase signum function x is discontinuous at x equal to 0 তোমালোকে যদি hs ৰ কনসেপ্ট লগোৱা ডাইৰেক্টলি গমে পাবা লেফট হ্যান্ড লিমিট রাইট হ্যান্ড লিমিট ললে লেফট হ্যান্ড লিমিটত -1 আহিব রাইট হ্যান্ড লিমিটত কি আহিব 1 আহিব তো function left hand limit right hand limit and value of the function at that point কৰিব লাগে হয় না আৰু কি বাবা at the point x equal to 0 value of the function is 0 so গুটেকিটা লিমিটৰ ভ্যালু ইকুৱেল নহয় so the function is discontinuous ঠিক আছে তো show that কি কৰিব লাগে আমি function f of x equal to signum of x is discontinuous at x equal to 0 এতিয়া আমি ইয়াত আগৰ দৰে নকৰো left hand limit right hand limitৰ কনসেপ্ট নলগাও ইয়াতে জাস্ট মই সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া বুজাবৰ কাৰণে এটো ডেফিনিশন ললো সো এটো আমি সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া জৰিয়তে আমি বুজিবলৈ চেষ্টা কৰিম so look at the solution let আমি এটা সিকুৱেন্স লৈছো let এই ফাংচনটো ডোমেইন কি হয় ডোমেইন r হয় তোমালোকে জানাই তো let আমি এটা সিকুৱেন্স লৈছো xn = 1 by n যদি এটো সিকুৱেন্স ন এই সিকুৱেন্সটো for all n belongs to the set of natural number the n or value to ko run koribo 1 to up to infinity loke run koribo so here points bila ki hobo tomaloke suaso 1 hobo n equal to 1 put kore loke 1 hobo so 1 by 2 hobo 1 by 3 hobo 1 by 4 and so on so a points bila so a points bila mon kora a points bila jodi mon kora a sequence to terms bila jodi mon kora tomaloke dekha baba je value bur সমান নয় সৰু হৈ গৈ আছে 1 আছে 0.5 হৈছে তাৰছত 0.3 হৈছে তো 0.25 হৈছে সো এনেকে কমান্ডৰ সৰু হৈ ই কালো কিহলে কনভাৰ্জ কৰি আছে ইট কনভাৰ্জেস টু যদি তোমালোকে নাম্বাৰ লাইন ডাল সোৱা এটো কি আছে 0 নেক্সট টু 1 আছে তো 1 ৰ পিছতে কি আছে ইয়াতে কি দি আছে হাফ আছে তো হাফ আছে ইয়াতে ঠিক আছে ৰাইট তো ইয়াৰ পিছত কি আছে তো মই ৰাইট হ্যান্ড সাইডত দেখাই দিলে ইট উইল বি বেটাৰ ফৰ ইউ সো ভিজিবল হ'ব ধুনিয়াকে সো মই নাম্বাৰ লাইন ডাল কনসিডাৰ কৰিছো এডাল ঠিক আছে নাম্বাৰ লাইন ডাল কনসিডাৰ কৰিছো এটো হল 0 এটো হল 1 ঠিক আছে তো 1 ৰ পিছতে হাফ তাৰপিছত 1 by 3 তো 1 by 4 দিও তাৰপিছত নেক্সট 1 by 3 so like মানে 0.5 0.25 sorry মই অকমান মিস্টেক কৰিছো ৰবা অকমান কাৰেকচন কৰি দিলো তো বলা সৰু সৰু মিস্টেক হলে বেয়া লাগে তো 1 তাৰপিছত 1 by 2 then 1 by 3 then 1 by 4 so likewise মানে 0.5 হৈছে তাৰপিছত 0.3 হৈছে তাৰপিছত 0.25 হৈছে so লাহে লাহে কি হৈ আছে ভ্যালু বিলাক এবলা n ৰ ভ্যালু তো মানটো বহাই বহাই গলে লাইক এই ভ্যালু বিলাক কোলে কনভাৰ্জ কৰি আছে কাৰ ওচৰ চাপি আছে 0 ওচৰ চাপি আছে হেতু হৈছে কনভাৰ্জেন্সৰ মিনিং টু একচুয়ালি তো এটো কনভাৰ্জ কৰি আছে কোলে 0 আৰু এই পইণ্টস বিলাক তোমালোকে চোৱা 1 1 by 2 এইবিলাক সব কোড বিলং কৰে আৰত বিলং কৰে ঠিক আছে সো আমি এনেকুৱা সিকোয়েন্স পাবো পাৰো দ্যাট মিন্স this kind of sequence exists in R so এনেকুৱা sequence লব পাৰো আমি আৰু so our definition to কৈ আছে যদি আমি এনেকুৱা sequence পাবো পাৰো এই ফাংচনটোৰ ডোমেইনত যাতে
সেই সিকোয়েন্সটো কনভাৰ্জ কৰে এটা পইণ্ট কলৈ সেই ডোমেইনটোৰে এটা পইণ্টলৈ কনভাৰ্জ কৰে এটা তোমালোকে ইউ ক্যান ক্লিয়াৰলি সি ফ্ৰম দিস সিকোয়েন্স তোমালোকে এই সিকোয়েন্সটো পৰা দেখা পোৱা কি যে সিকোয়েন্সটো যদি পইণ্টবিলাক কনসিডাৰ কৰা 1 1/2 1/3 1/4 এইবোৰ কলৈ গৈ কনভাৰ্জ কৰিছে 0 লৈ কনভাৰ্জ কৰিছে দ্যাট মিন্স এই ফাংচনটোৰ ডোমেইন r আৰু ৰেঞ্জৰ ভ্যালুটো 1 কি আছে -1 and কি আছে 1 0 and -1 আছে সো ইয়াত r আছে এটা সোৱা এটা এটা সিকোয়েন্স xn এটা আমি কনসিডাৰ কৰিছো এটা সিকোয়েন্স কনসিডাৰ কৰিছো সোৱা কি 1 xn আমি কনসিডাৰ কৰিছো কি xn = আমি কি কনসিডাৰ কৰিছো 1/n বুলি বলে আমি কনসিডাৰ কৰিছো আৰু এই 1/n টো যদি কনসিডাৰ কৰা এই কনভাৰ্জেন্স কলৈ কৰি আছে এই কনভাৰ্জেন্স টু 0 ঠিক আছে এই কনভাৰ্জেন্স টু 0 আৰু এনেকুৱা এটা সিকোয়েন্স আমি r পাব পাৰো কাৰণ এইবিলাক পইণ্টছ বিলাক কোড r ৰে হয় তো এনেকুৱা এটা সিকোয়েন্স আমি ইয়াত r বনাব পাৰো সো দিস কাইন্ড অফ সিকোয়েন্স এক্সিষ্ট ইন r আৰু এই কনভাৰ্জ জলৈ কৰিছে 0 to কোড থাকে r ৰে মেম্বাৰ হয় right so let xn = 1/n for all n belongs to n so এনেকুৱা এটা সিকোয়েন্স আমি পাব পাৰো so then ইয়াতে তোমালোকে সোৱা then limit so এইখিনি কথাকে মই ইয়াত লিখি দি ম্যাথমেটিক্যালি limit n tends to infinity যদি লও তো কনভাৰ্জেন্সৰ মিনিং হয় n tends to infinity যদি কৰি দু xn তো এটা ফাইনাইট ভ্যালু এটা লৈ পাল যদি এপ্ৰোচ কৰে তেতিয়া হলে তাক আমি কনভাৰ্জেন্স বুলি কম limit n tends to infinity xn = কি হ'ব limit n tends to infinity 1/n and which is equal to 0 ঠিক আছে so therefore xn is a sequence ইয়াৰ পৰা আমি কি লিখিম that means exist কৰে যেহেতু এতিয়া আমি দেখা পালো যে এই পইণ্টছ বিলাকো r ৰে হয় আৰু যেটো পইণ্টলৈ কনভাৰ্জ কৰিলে 0 এটো r তে থাকে so therefore আমি কি লিখিম therefore xn is a sequence in r ঠিক আছে so xn is a sequence in আমি r বুলি লিখিব পাৰিম so now তোমালোকে মন কৰিবা discontinuous দেখাবই লাগে আমি discontinuous বুলি শো কৰিব লাগে so but ইয়াতে মন কৰাছোন but তোমালোকে মন কৰা xn = 1/n কি হয় পজিটিভ হয় so xn = 1/n বুলি কোৱাৰ লগে লগে so এই সিকোয়েন্সটো যদি কনসিডাৰ কৰো for all n belongs to the set of natural number গুটেখিনি ভ্যালু মেম্বাৰ বিলাক কি আছে 1/n ৰ মেম্বাৰ বিলাক কি হয় সিকোয়েন্সটো মেম্বাৰ বিলাক 1 1/2 1/3 so and so on এইবিলাক মেম্বাৰ সব মেম্বাৰ কি হয় পজিটিভ হয় ঠিক আছে for all n belongs to n and so positive member and so f of xn কি হয় f of xn to কি signum function to f of xn বুলি কোৱা লগে কি আছিল ফাংচন to কি দি আছিল f of x to কি দি আছে signum of কি দি আছে x বুলি দি আছিল ফাংচন to so f of xn x ৰ সাইড আমি যদি xn পাতি দু signum of কিমান পাম xn পাম signum of xn পাই যোৱা লগে লগে তোমালোকে মন কৰা signum of xn পাই যোৱা লগে লগে ইয়াৰ ভ্যালুটো আমি কিমান পাম সোৱা 1 পাম for all n belongs to capital N কিয় কাৰণে 1 পাম কাৰণ for all n belongs to n প্ৰত্যেকটো n ৰ কাৰণে যদি আমি প্ৰত্যেকটো n কোৰ পৰা লওঁ নেচাৰেল নম্বৰ সেটটো পৰা লওঁ দ্যাট মিন্স কি পজিটিভ ভ্যালু বিলাক লৈছো ন তো পজিটিভ ভ্যালু বিলাক লোৱা লগে লগে xn ৰ ভ্যালুটো so xn টো signum ফাংচন টোৰ ডেফিনিশন টো মন কৰা 1 হ'ব যদি হে x is greater than 0 হয় 0 হ'ব if x is equal to 0 হয় -1 হ'ব if x is less than 0 so ইয়াতে সোৱা ইয়াতে সিকোয়েন্স টোৰ পইণ্ট বিলাক সোৱা সিকোয়েন্স অফ পইণ্ট বিলাক কি আছে কোৰ পৰা ষ্টাৰ্ট হৈছে 1 ৰ পৰা ষ্টাৰ্ট হৈছে সব পজিটিভ ভ্যালু আছে আৰু for all n equal to কি হয় n ৰ কাৰণে সব পজিটিভ ভ্যালু আছে 1 1/2 1/3 সো এইবিলাক পজিটিভ ভ্যালু আছে আৰু সিগনাম ফাংচনৰ ডেফিনিশনটো মন কৰা signum of x equal to 1 হ'ব যদি x is positive হয় এতিয়া সোৱা signum of xn তো মই যদি x1 টাৰ্মটো কথা কওঁ x1 টাৰ্মটো কথা কওঁ ইয়াত কি আছে 1 আছে so signum of 1 বুলি কোৱা লগে কি হ'ব 1 এ পাবা 1 টো যেহেতু 1 টো কি হয় greater than 0 হয় গতিকে 1 এ পাবা এটা নেক্সট যদি x2 বুলি কওঁ n equal to 2 কাৰণে লওঁ টাৰ্মটো x2 signum of x2 বুলি কোৱা লগে কি হাফ হ'ব so signum of x2 বুলি কোৱা লগে x2 ঠাইত কি পাতিবা মই কব বিচাৰিছো যে n equal to যদি 2 লোৱা তো signum of কি আহিব signum function of কি হ'ব x2 হ'ব
that means what signum function of কি হ'ব x2 means কি half হ'ব so x signum function of half কিমান হ'ব so according to the definition of signum function that means x of value to কি আছে half means কিমান greater than 0 so function of value কি হ'ব 1 হ'ব ঠিক আছে that means for all n belongs to capital N যেহেতু এইবোৰ গোটেইবোৰে পজিটিভ ভ্যালু তেতিয়া হলে signum function ৰ ডেফিনেশন মতে ইয়াৰ ভ্যালুটো আউটপুটটো কিমান পাব 1 এ পাবা ঠিক আছে so ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰা that means তোমালোকে ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰা যে লিমিট so therefore limit n tends to infinity f of xn কিমান পাবা f of xn to 1 পালাই for all n belongs to n গটিকে এটো কনস্ট্যান্ট ফাংশন লিমিট পুট কৰা কথা নাই ইয়া ভ্যালু 1 পালা which is not equal to 0 তো 0 লগত ইকুয়াল নহয় আৰু এই 0 টো কাৰ ইমেজ হয় f of 0 ইমেজ ঠিক আছে তো that means f of 0 হলে কি হয় ফাংশনটো ভ্যালু 0 that means 0 to কি হয় 0 to কাৰ ভ্যালু হয় f of 0 ভ্যালু হয় that means f of 0 means কি signum function ৰ ডেফিনেশন মতে কি আছিল signum function ৰ ডেফিনেশন মতে 1 হ'ব if x is greater than 0 0 হ'ব if x is equal to 0 and minus 1 হ'ব if x is less than 0 so ইয়াতে যেহেতু x equal to 0 আছে 0 থাকিওতে কি হ'ব f of 0 কিমান হ'ব 0 হ'ব আৰু যেটো f limit x limit n tends to infinity f of x equal to 1 ৰ লগত ইকুৱেল নহয় so limit n tends to infinity f of x কি হয় f x n equal to 1 হয় আৰু আমি f of 0 কি পালো 0 পালো so 1 is not equal to 0 that means what আমি কি পালো actually limit n tends to infinity f of xn not equal to f of c পালো that means c ঠাইত ইয়াত কিমান আছে পইণ্টটো 0 আছে আৰু 0 0 হয় কিন্তু আমি fx limit x n tends to infinity xn ৰ ভ্যালুটো কিমান পালো 1 পালো so ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো according to the discontinuity criteria of discontinuity definition of sequential criteria আমি কি কনক্লুড কৰিব পাৰো so therefore f is discontinuous so in this way you can understand this kind of concept of continuity to discontinuity আৰু sequential criteria of continuity আৰু discontinuity concept বৈ এনেদৰে তোমালোকে বুজিব পাৰা so কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিব পাৰিবা তোমালোকে আৰু লগতে গ্ৰুপটোত তোমালোকৰ যদি স্পেশাল ৰিকোয়াৰমেন্ট থাকে তাত সেন্ড কৰি দিবা I will try to clear your doubts okay so thank you for visiting my channel and once again thank you for making 500 subscribers thank you